অসমীয়া ভাষা সাহিত্যৰ জগতৰ এগৰাকী মহিৰুহা মিতভাষৰ স্ৰষ্টা ডক্টৰ নগেন শইকীয়াৰ আজি 83 সংখ্যক উপজাতি। 1939 চনত জন্মগ্ৰহণ কৰা এগৰাকী বৰেণ্য ব্যক্তিয়ে ছাত্ৰ অৱস্থাৰ পৰাই অসমীয়া ভাষা সাহিত্যলৈ বিভিন্ন গল্প, অনুবাদ গ্ৰন্থ, গৱেষণামূলক গ্ৰন্থ ৰচনাৰে অমূল্য অৱদান আগবঢ়াই থৈ গৈছে। 130খন মৌলিক গ্ৰন্থ, 2000ৰো অধিক প্ৰবন্ধ ৰচনাৰে অভিলেখ গঢ়া বিশিষ্ট সাহিত্যিকগৰাকীৰ উপজাতিৰ উপলক্ষে ডিব্ৰুগড়ৰ পূব মিলন নগৰৰ পথত থকা বৰ্ণমালা বাসগৃহত যথেষ্ট সংখ্যক সাহিত্য অনুৰাগীয়ে ভিৰ কৰেহি। গুণমুগ্ধসকলে ফুলাম গামোচা, ফুলৰ থোপাৰ লগতে কেক কাটি উপজা দিনৰ শুভেচ্ছা জ্ঞাপন কৰে ডক্টৰ শইকীয়াক। ডিব্ৰুগড় কানৈ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী, ডিব্ৰুগড় সাহিত্য সভাৰ তৰফৰ পৰাও শুভেচ্ছা জ্ঞাপন কৰা হয় বৰেণ্য সাহিত্যিকগৰাকী। মই তিনিটা বস্তুক মই অন্তৰৰ পৰা ভাল পাওঁ। মানুহক প্ৰথম, মোৰ কাৰণে মানুহৰ কোনো জাতি বৰ্ণ ধৰ্ম ভাষা সম্প্ৰদায় নাই। দ্বিতীয়তে আমাৰ ৰাজ্যখন আৰু দেশখন, এই দুটাৰ প্ৰতি মই মোৰ কৰ্তব্য আছে বুলি ভাবোঁ, দায়িত্ব আছে বুলি ভাবোঁ। তৃতীয়তে আমাৰ বৌদ্ধিক আৰু মানসিক যিখিনি জীৱন, সেই জীৱনটোত যদি কিবা কাম কৰিব পৰা যায় তাৰ কাৰণে মই চেষ্টা কৰিবলৈ যত্ন কৰোঁ। এইখিনি কাম যাতে থকাকেইদিনো কৰি যাব পাৰোঁ সেইটোৱেই আশা, আৰু সকলোকে মোৰ আন্তৰিক শুভেচ্ছা। ছাৰৰ আজি 83 সংখ্যক এই জন্মদিনত ছাৰৰ আমি আৰু সতায়ু গৰকাৰকে আমি তেওঁ আশীৰ্বাদ দিবৰ কাৰণে, মৰম যাচিবৰ কাৰণে, শ্ৰদ্ধা জনাবৰ কাৰণে আহিছোঁ, ইয়াত সমবেত হৈছোঁ। আমাৰ সকলো ছাত্ৰ ছাত্ৰী আহিছে, আমি ছাৰক আজি এই দিনটোত শুভাশিষ দিছোঁ। তেওঁ আৰু কাম কৰি যাওক, অসমৰ বাবে, দেশৰ বাবে, সমাজৰ বাবে, মানুহৰ বাবে, আমি তাকে কামনা কৰোঁ। মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ বিজেপি বিধায়ক ভাস্কৰ শৰ্মাৰ ভেটি কঁপনি তুলিলে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। মাৰ্ঘেৰিটা সমষ্টিৰ লেখাপানীৰ চাউলুং চুকাফা সমনৰ ক্ষেত্ৰত উপস্থিত হোৱাৰ লগে লগে পুষ্পবৃষ্টিৰে বিভিন্নজনে আদৰণি জনায় লুৰিণজ্যোতিক। চাউলুং চুকাফা সমনৰ ক্ষেত্ৰৰ পৰা হাজাৰ হাজাৰ জনতাই প্ৰায় 1000খন বাইক আৰু প্ৰায় 150খন গাড়ীৰ এক বৃহৎ ৰেলীৰে উত্তৰ মাৰ্ঘেৰিটা ৰংগমঞ্চলৈ আদৰণি জনায়। উত্তৰ মাৰ্ঘেৰিটা জনসভাত অংশগ্ৰহণ কৰে লুৰিণজ্যোতি গগৈয়ে। কোনো বিজেপি কংগ্ৰেছৰ দুৰ্গ নহয়, ইয়াত অসমৰ ৰাইজে অসমক ভাল পায়, অসমক ভাল পোৱা এটা চেতনা অসমত মানুহে ৰাইজে বিচাৰিছে। গতিকে এইবাৰ মই ভাবোঁ যে এনেকুৱা দুৰ্গ বুলি কোনো কথা নাই, ইয়াত এবাৰ জাতীয়তাবাদৰ বিজয় ধ্বজা উৰিব, এই কথা নিশ্চিত। কোনো এতিয়া কংগ্ৰেছটো অপ্ৰাসংগিক, কংগ্ৰেছে অসমৰ ৰাজনীতিত একো কাম কৰিব নোৱাৰে। BTD নিৰ্বাচন আৰু যোৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত এটাত শূন্য হ'ল, এটাত এক আছিল, একটো ৰাতিৰ ভিতৰত কিনি দিলে। গতিকে কংগ্ৰেছৰ যে তেওঁলোকৰ স্থিতি একেবাৰে নিঃশেষ হৈছে অসমত, সেইটো কথা নিশ্চিত। এইবাৰ ৰাইজৰ দায়িত্ব হ'ল অসমৰ মাটিৰ পৰা BJPক নিচ্ছিন্ন কৰিব লাগে। লাজগেটৰ প্ৰতিবাদস্থলীত কংগ্ৰেছ বিধায়িনী দল উপস্থিত। প্ৰতিবাদকাৰীৰ কাষত থিয় দিলে কংগ্ৰেছে। কংগ্ৰেছৰ চৰকাৰ আহিলে সমস্যা সমাধান কৰাৰ আশ্বাস প্ৰদান কৰা হৈছে। প্ৰতিবাদকাৰীৰ প্ৰতিবাদী ভাষাৰ বুজ ল'লে দলটোৱে। মই জনাইছোঁ যে লাজগেটৰ প্ৰতিবাদস্থলীত কংগ্ৰেছ বিধায়িনী দল উপস্থিত। প্ৰতিবাদকাৰীৰ কাষত থিয় দিলে কংগ্ৰেছে। কংগ্ৰেছৰ চৰকাৰ আহিলে সমস্যা সমাধানৰ তেওঁলোকে আশ্বাস প্ৰদান কৰিছে। প্ৰতিবাদকাৰীৰ প্ৰতিবাদী ভাষাৰ বুজ ল'লে দলটোৱে। অভয়াপুৰীয়া গাঁওখন যুৱক যুৱতীয়ে পুনৰ প্ৰমাণ কৰিলে মানৱতাৰ, এতিয়াও অৱক্ষয় ঘটা নাই। অভয়াপুৰীৰ শিৱপুৰ এম ই স্কুলৰ বাৰাণ্ডাত যোৱা তিনিদিন ধৰি নিশা বাহৰ পাতি আছিল এগৰাকী অসহায় বৃদ্ধাই। মহিলাগৰাকীক এইদৰে স্কুলৰ বাৰাণ্ডাত আশ্ৰয় লৈ থকা দেখি একাংশ স্থানীয় যুৱক যুৱতীয়ে খবৰ দিয়ে অভয়াপুৰীত থকা বৃদ্ধাশ্ৰম RKC ছিনিয়ৰ চিটিজেন হোমক। লগে লগে বৃদ্ধাশ্ৰমৰ কৰ্তৃপক্ষই আহি বৃদ্ধাগৰাকীক উদ্ধাৰ কৰে। বৃদ্ধাগৰাকীৰ নাম মঞ্জু চক্ৰৱৰ্তী বুলি জানিব পৰা গৈছে। স্বাভাৱিকতে অভয়াপুৰীৰ শিৱপুৰৰ যুৱক যুৱতীসকলৰ মানৱদ্ৰোহী এই কামক সকলোৱে প্ৰশংসা কৰিছে। একেবাৰে নমৰালৈকে জীৱনৰ প্ৰতিটো সময় তেখেত আমাৰ লগত, নয়াপাৰাৰ যিখন আমাৰ ছিনিয়ৰ চিটিজেন হোম আছে তেখেতে তাতে থাকিব পাৰিব সুন্দৰকৈ। খুবেই ভাল লাগিছে, তেখেতক আমি সহায় কৰিব পাৰিছোঁ আৰু ৰাইজলৈ বহুত ধন্যবাদ জনাইছোঁ। আৰু আগলৈও যেন এনেকুৱা ধৰণৰ যিকোনো ধৰণৰ এনেকুৱা ব্যক্তি, অসহায় নিৰুপায় ব্যক্তিসকলক আমি সহায় কৰিম। যিকোনো পুৰুষ মহিলাসকলকে ৰাইজৰ সহায় সহযোগিতা আমি কামনা কৰিলোঁ আজিও সকললৈ। সত্ৰনগৰ বৰপেটা নিৰ্বাচনৰ ঢৌ নাম গুণ গাই নিজৰ সমৰ্থকক লগত লৈ বৰপেটা জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ মনোনয়ন পত্ৰ দাখিল কৰিছে এই প্ৰাৰ্থীয়ে। বিধানসভা নিৰ্বাচনৰ পূৰ্বে বৰপেটাত অনুষ্ঠিত হৈছে বৰপেটা সত্ৰৰ ডেকা সত্ৰীয়া পদৰ নিৰ্বাচন। বৰপেটাৰ প্ৰথমজনা সত্ৰাধিকাৰ মথুৰা দাস বুঢ়াটাই আৰম্ভ কৰি যোৱা পৰম্পৰা অনুসৰি বৰপেটা সত্ৰৰ ডেকা সত্ৰীয়া আৰু
বুঢ়া সত্ৰীয়া দুজনাক নিৰ্বাচন কৰা হয়। বৰপেটা সত্ৰৰ ডেকা সত্ৰীয়া নৱজিৎ দাস পাঠকৰ দেহাৱসানৰ পিছত খালী হৈ পৰা ডেকা সত্ৰীয়া আসনখন পূৰণৰ বাবে বৰপেটা জিলা প্ৰশাসনে 14 ফেব্ৰুৱাৰী ধাৰ্য কৰিছে ভোটগ্ৰহণৰ দিন। ডেকা সত্ৰীয়া পদৰ বাবে ইতিমধ্যে বৰপেটা সত্ৰৰ কেৱলীয়া ভকত তথা সত্ৰৰ বুঢ়া ভকত হেমেন বুঢ়াগোহাঁই, বৰপেটা সত্ৰৰ পাঠক গৌতম পাঠক, ডক্টৰ বাবুল চন্দ্ৰ দাস, উদ্ধৱ দাস আৰু মনোৰঞ্জন অধিকাৰীয়ে মনোনয়ন দাখিল কৰিছে। তিনিচুকীয়াৰ উপায় কাকপথৰ সংযোগী 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মানখোৱাৰ এঠেঙীয়াত পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ওপৰতে বাগৰি পৰিল মালবাহী ট্ৰাক। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত ট্ৰাক চালকজনক চিকিৎসালয়ত ভৰ্তি কৰা হয়। উল্লেখযোগ্য যে উক্ত এলেকাটোত সঘনাই পথ দুৰ্ঘটনা সংঘটিত হৈ আহিছে যদিও জিলা প্ৰশাসনে নিয়ন্ত্ৰণৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষিপ্ত হৈ পৰিছে স্থানীয় লোকসকল। প্ৰাথমিক শিক্ষকৰ কৰ্মবিৰতি স্তব্ধ। ৰাজ্যৰ পাঠদান কাৰ্যসূচী, প্ৰায় 38 লাখ ছাত্ৰ ছাত্ৰী বঞ্চিত হ'ব শিক্ষা লাভৰ পৰা। বাক্সা জিলাৰ আজি বন্ধ হৈ পৰিছে প্ৰাথমিক বিদ্যালয়সমূহ। সদৌ অসম প্ৰাথমিক শিক্ষক সন্মিলনীৰ আহ্বানত আজিৰে পৰা 3-দিনীয়া কৰ্মবিৰতি ঘোষণা কৰি পাঠদানৰ পৰা বিৰত আছে প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকল। প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰা, গ্ৰেজুৱেট স্কিল প্ৰদান কৰাকে ধৰি কেইবাটাও দাবীৰ সমৰ্থনত আজিৰে পৰা বাক্সা জিলাৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকলেও গ্ৰহণ কৰিছে আন্দোলনৰ কাৰ্যসূচী, যাৰ পৰিপ্ৰেক্ষিতত জিলাখনৰ কণ কণ ছাত্ৰ ছাত্ৰীসকল বঞ্চিত হ'ব শিক্ষা লাভৰ পৰা। ধেমাজিৰ বিষ্ণুপুৰত মাদক দ্ৰব্য বন্ধ কৰাৰ দাবী তীব্ৰ প্ৰতিবাদ। ধেমাজি বিষ্ণুপুৰ পঞ্চায়তৰ VOCCৰ উদ্যোগত বিষ্ণুপুৰৰ 11টা গ্ৰাম্য সংগঠন আৰু 172টা মহিলা আত্মসহায়ক গোটৰ সহযোগত এক সজাগতা সমদল হাতে হাতে প্লে কাৰ্ড লৈ বিভিন্ন শ্লোগানেৰে আকাশ বতাহ কঁপাই তোলে মহিলাসকলে। অবৈধ সুৰাৰ দোকানসমূহ যাতে বন্ধ হয় তাৰ বাবে নাৰী শক্তি জাগ্ৰত হৈছে বুলি মন্তব্য কৰে ব্লক অভ্যন্তৰীণ পৰামৰ্শদাতা বৰ্ণালী নাথে। এই সমদলত অংশ লৈ প্ৰায় 5 শতাধিক মহিলাই ফালে ৰাজ্যজুৰি প্ৰাথমিক শিক্ষক সন্মিলনৰ প্ৰতিবাদ। চৰাইদেউৰ প্ৰাথমিক শিক্ষক সন্মিলনৰ শ্ৰীনিৰ্বাচন কাৰ্যসূচী আজিৰে পৰা 3 দিন বন্ধ থাকিব প্ৰাথমিক বিদ্যালয়ৰ পাঠদান। 3 দিনলৈ পাঠদানৰ পৰা বঞ্চিত থাকিব শিক্ষাৰ্থীসকল। প্ৰধান শিক্ষকক উপযুক্ত মৰ্যাদা প্ৰদানৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। লগতে বিদ্যালয়সমূহত খালী হৈ থকা প্ৰধান শিক্ষকৰ পদ পূৰণৰ দাবীত এই প্ৰতিবাদ। অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ আহ্বানত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। চৰাইদেউ জিলাৰ আটাইবোৰ প্ৰাথমিক শিক্ষকে গ্ৰহণ কৰিছে প্ৰতিবাদ। দাবী পূৰণ নহ'লে 20 ফেব্ৰুৱাৰীত পুনৰ আন্দোলনৰ হুংকাৰ দিছে এইসকল শিক্ষকে। অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী আহ্বান কৰ্মে আৰু চৰাইদেউ জিলা আমি অন্তৰ্গত সকলো বিদ্যালয়ে আজি আমি এটা আন্দোলনৰ কাম আৰম্ভ কৰিব লগা হ'ল। কাৰণ আমি ইতিমধ্যে চৰকাৰৰ লগত বহুবাৰ আলোচনা কৰিছিলোঁ, আলোচনাৰ ফলত আমাৰ কোনো সঁহাৰি নিদিলে, নিদিয়াৰ ফলত আমাৰ কাৰ্যকৰী সিদ্ধান্ত একো নহ'ল। নোহোৱাৰ কাৰণে আমি এনেকুৱা শ্ৰেণী বৰ্জনৰ নিচিনা ৰাইজৰ দলে শাসনলৈ আহিলে শংকৰদেৱ শিশু নিকেতন বন্ধ হোৱা বুলি কৰা মন্তব্যৰ পিছতেই ৰাইজৰ দলক তীব্ৰ কটাক্ষ মন্ত্ৰী ভৱেশ কলিতা আৰু বিজেপি বিধায়ক নোমল মমিনৰ। ৰাইজৰ দলৰ নেতা ৰাজনৈতিকভাৱে পৰিপক্ক নহয় বুলি মন্ত্ৰী ভৱেশ কলিতাই মন্তব্য কৰাৰ লগতে ৰাইজৰ দলক পাপী আখ্যা দিলে নোমল মমিনে। দল কিবা দল এইবিলাকৰ মানুহবিলাক পলিটিকেলি মিছিউড নহয়, অলপ শিকি লওক, ভালকৈ টিউশ্যন লওক কিছুমান মানুহৰ ওচৰত, তাৰপিছত কথা ক'ব লাগে পাব্লিকৰ ওচৰত। শংকৰদেৱ শিশু নিকেতন কি? শংকৰদেৱ শিশু নিকেতন তাত কোনো ধৰ্ম শিক্ষা দিয়া নহয়। বহুতে ভাবেই এতিয়া RSSৰ গোন্ধ দেখা পায় তেওঁলোকে। ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ দ্বাৰা পৰিচালিত এই নিকেতন, ৰাষ্ট্ৰীয় স্বয়ংসেৱক হ'ল এটা মেন মেকিং ইনষ্টিটিউচন য'ত চৰিত্ৰ নিৰ্মাণ, দেশ নিৰ্মাণ, ৰাষ্ট্ৰীয়তাবাদী চিন্তাধাৰাৰে আমি আগবাঢ়ি যাওঁ আৰু মাতৃভূমিক কিদৰে সন্মান কৰিব লাগে, যিদৰে মাতৃপিতৃক সন্মান কৰিব লাগে, জ্যেষ্ঠজনক সন্মান কৰিব লাগে, এইবিলাক শিক্ষাহে শংকৰদেৱ শিশু নিকেতন দিয়া হয়। কাৰণ সেইবিলাক শিক্ষা তেওঁলোকে ল'ব নোৱাৰে নহয়, তেওঁলোকে ৰাষ্ট্ৰবিৰোধী কথা কিছুমান কৈ দিয়ে, সেই সেনেকুৱা ব্যক্তিয়ে তেনেকুৱা কমেণ্ট কৰিবলৈ সাহস কৰে।